কোনোবা ভগা চিগা এটা আহিলে হয় ভগা চিগা বলা এইবোৰ চব বিকি দিম, নিজে পইচা পাম। সেইবোৰ কথা যে গৈ পুৰণি টিভি এটা টেলিফোন বুইনৰ দোকানে এইফালে ভেকুলী গাঁৱত ভগা চিগা বলা শুনে নাহে নিব, আমাৰ সেইফালে দেখোন ধেৰ আহে, বটল চটল দেখোন বিকিয়ে থাকে নাই, এইবোৰ সেই বেয়া টিভি ঘূৰি এইবোৰ দেখোন ধেৰ ধেৰ দাম পাম দেখোন। দহ হাজাৰ টকাটো মাৰি পেলাই থৈছোঁ, এতিয়া অলপ পইচা গোটালি পলাব পাৰিম ইয়াৰ পৰা। ভূতে পাই মৰিব, এইটো পেট ফুলি মৰিব, মই কৈছো নহয়।
ভাল আকৌ হেৰি পেহা মুঙে দেখিলে দেই গাহৰিটো উলিয়াই লৈ যাওঁতে 15,000 টকাত চোনা লগাই থৈ আহিছো। গেনা গাহৰি বেপাৰীক হেৰি দি থৈ আহিছো 15,000 টকা দি পঠিয়াইছে। এনেকে এনেকে পইচা গোটাই থাকিবা, তাৰপিছত এদিন গুৱাহাটী ফুটিম আৰু, গুৱাহাটী যোৱাৰ সপোন আছে। আৰে দি বানো মুজে পেহচানো কাহাছে আয়া মেহুদন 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 মেহু মেহু মেহুদন। এতিয়া আৰামছে শুই থাকো কম্বল চম্বল লৈ, ৰাতিপুৱাহে আমাৰ কলিপেহীক ফাটিব, বেয়া চেয়ে চেয়ে কান্দিব। আইছা আজি বৰ ধুনীয়া টোপনি আহিব মোৰ আৰু দেই, ইমান সোপা টকাৰ পাইন চুপ পকেট গৰম মালামাল একদম লটৰী হৈ আছে। কান্দিলো মাক, নোহোৱা কেলে মাছ জাতি ইমান সেই পগলা মানুহৰ নিচিনাকে পিছফালে বহি আছ যে। কণ্টিলো মাক, মাছ জাতি মোৰ লগত লাগি নল'বি আকৌ, তোৰ পিতৰক মই খেদি পঠিওৱা নাই, নিজে নিজে পলাইছে এইবোৰ, আৰু খবৰ পাইছে নহয় আলেঙে আলেঙে ভেকুলী গাঁৱতে আছে, একো হোৱা নাই তাক। কোনোবা এদিনাখন সেই গা বুঢ়া চাহ বুঢ়া মাতি ডাঙৰ মানুহ কেইটামান মাতি লৈ আহিমগৈ মই তাক, এনেকৈ সেই পটককৈ যাব নোৱাৰোঁ, ঘৰখনো লাজ পাব, সেই মানুহঘৰো লাজ পাব, কিবা কিবিখনহে হ'বগৈ এইখন। নহয় তই পগলা মানুহৰ নিচিনা কৰি নাথাক দেই, মইতো কথা দিছোঁ নহয় তোৰ ল'ৰা আনি দিম বুলি, এতিয়া আগৰ পৰাই সেই যুঁজা কৰিলে সি গম পাবলৈ হ'লে তাৰ পৰাও পলাব, মই তাক চিনি পাওঁ নহয়, ভালকৈ চিনি পাওঁ তাক, আমি আনিবলৈ যাওঁ বুলি গম পালে সি তাৰ পৰাও পলাই দিব। এইটো এইটো আমি একদম বেয়া ল'ৰাটো দিলোঁ, এইটো ঘৰৰ চিন্তা নাই হেৰি নাই, ঘৰখন দুখীয়া কাৰণে সি একদম এখন ঘৰ ভালেই নাপায়, জন্ম দিয়া মূল্যই নিদিলে, দুখীয়া পইচা নাই পাতি নাই বুলি ক'লে একদম সেই বেয়াই পায়, এই সঁচা কথাটো গ্ৰহণেই নকৰে, আমি দুখীয়া মানুহ ভালকৈ আমি থাকিব লাগে বুলি, সিয়ে যদি ঘৰখন অকণ উন্নতি কৰিম বুলি ভাবিলেহেঁতেন, পলাই দিছে ঘৰৰ পৰা। বন্ধুসকল দেখিছে আমাৰ ল'ৰাই ডাকত ধৰি চাকত ঘূৰাইছে, এইবোৰ ল'ৰা তুলি বা হেৰিহে কৰিলোঁ যেন লাগিছে, পাপ কৰিলোঁ লিখা। বন্ধুসকল খণ্ডটি আজি যদিহে ভাল লাগিলে এটা লাইক কৰি কমেণ্টত জনাব নাপাহৰিব, আৰু ইয়াৰ পিছৰ খণ্ডটি কি হ'ল চাবলৈ হ'লে এতিয়াই চেনেলটি ছাবস্ক্ৰাইব কৰি লওক।